allí te ya subí, Molina Cajot, mejor giro giro ni, cago yo te, lica tipo ni, pajía he, ricto voy juta allí, rati kutla horre, matu mukta si. কি হল বহা আকৌ ঘৰলৈ নতুনকৈ সদস্য আহিছে ভালদৰে চাহ চিনাকি হৈ লওঁ আহা বহা তাৰ বেমাৰটোতো ঘৈণীয়েকজনীকো পালে মানে আগৰজনীক এতিয়া বোলে নতুনজনীকো লম্ভিছে মই তোৰ ওচৰত কথাখিনি ক'বৰ কাৰণে আহিছোঁ কিন্তু প্ৰথমে শুনিবি তার পিছত ডিসিশন লবি শুনাচোন তেও মোৰ হবলগিয়া অতি মৰমৰ একমাত্ৰ জোঁৱাই গতিকে চাহকাপ ভালকৈ বনাবা মই কিমানবাৰ ক'লোঁ যে মই ঘৰত থকাৰ অৱস্থাত অফিচিয়েল কথা নাপাতোঁ অফিচিয়েল কথা সদায় অফিচত পাতোঁ হয় এতিয়া ফোন ৰাখক কোন শান্তি এই এইবোৰো সময় নাই অফিচিয়েল কাম লৈ মোলৈ ফোন কৰি থাকে এই মানুহবোৰ বৰ স্বাৰ্থপৰ শান্তি ছোৱালীৰ নাম নহয় জানো শান্তি শান্তি প্ৰসাদ চলিহা এজন আদহীয়া মতা মানুহ এনেকৈ চাই আছা যে মই মিছা কৈছোঁ বুলি ভাবিছা মই এনেই মিছা কথা কোৱা ল'ৰা নহয় দেই বিশ্বাস হোৱা নাই নহয় লোৱা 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 কল কৰা কল কৰা দে বাৰু কৰা কৰি চোৱাচোন ৰিচিভ কৰিলে নিজেই লাজ পাব নহয় অফিচত যে কাইলৈ কি বুলি মোক উলিয়াম তই একো নেমত যে কি কম ভাবি পোৱা নাই আচ্ছা তই এটা কথা কচোন ধৰি ল তোৰ তাত সেই ফুটপ্ৰেটটো আছে আৰু সেইটো মোৰ তাত আহিবৰ কাৰণে কিমান পাৰ্চেণ্ট চান্স আছে ধেমালি নকৰিবি আৰে মই সেইটোৱেতো ধৰিব পৰা নাই মই কান্দিম নে ভয় খাম নে হাঁহিম মই তোক কথাবোৰ বহুত আশা কৰি কৈছোঁ প্লিজ মোক হেল্প কৰ মই কেনেকৈ হেল্প কৰিম কথাবোৰ শুনি দেখোন ময়ে কিবা হেল্পলেছ হৈ গৈছোঁ মই ঋষিকো কৈছিলোঁ কিন্তু সি নুবুজিলে সি মোক জোৰ জবৰদস্তি কৰি কোনোবা এটা পাগলৰ ডক্টৰৰ ওচৰত লৈ গৈছিলে
দাদা কলৈ গল? হি নাইটি টুই কৰি আহি ভালদৰে নুশুলে নেকি? কম নাপাওঁ নহয়। এটা কাম কৰোঁ বলা, বজাৰৰ পৰা আহোঁ, কাপোৰ কিনিম। তোমাক কি লাগে তুমি লৈ ল'বা, আৰু ময়ো কিনি ল'ম। মোকনো কাপোৰ কেলে আছে দেখোন। একো নহয় দিয়া, মই তোমাক কিনি দিম। এতিয়া দেৰি নকৰিবা, সোনকালে কৰা। ছোৱালীজনীৰ যিদিনাখন হাৰ্ট এটেক হৈছিল, মানে মেডিকেল ৰিপৰ্ট মতে, সেই মুহূৰ্তত তাই মাকৰ লগত ফোনত কথা পাতি আছিল। তাৰ বেমাৰটোতো ঘৈণীয়েকজনীকো পালে, মানে আগৰজনীক। আৰু তাই মাকক কৈছিল যে এতিয়া বোলে নতুনজনীকো লম্ব দিছে। তাই হেনো কিবা দেখিছিল, কিবা ভূত প্ৰেত। ছাৰ, মহিলা এগৰাকী আহিছে আপোনাক লগ কৰিবলৈ। কোন? কোনোবা প্ৰণয়ৰ শাহুৱেক বুলি কৈছে। সুকন্যা, তুমি ওলোৱা নাই? অঁ মা, যোৱা ওলোৱাগৈ, অলপ পিছতে সন্ধ্যা লাগিব, বেছি ৰাতিলৈকে বাহিৰত থাকিব নালাগে। আজি তেনেহ'লে নাযাওঁ নেকি মা? আৰে কিয় নাযাবা, যোৱা। দুৰ্গাই তোমাক কিমান আগ্ৰহেৰে কৈছে তাতে তুমি ইয়ালৈ নতুনকৈ আহিছা, ঠাইবোৰো ভালকৈ চোৱা হোৱা নাই, যোৱা অলপ ফুৰি আহিবা। আপুনিও যাবনে মা? মই নাযাওঁ, তোমালোকেই যোৱা। দুৰ্গাই বহুদিনৰ মূৰত যাবলৈ মন কৰিছে। এনেইতো তাই বাহিৰলৈ নেযায়, তোমাক কিবা ভাল পাইছে চাগে। তোমালোক দুয়ো বৌ ননদ যদিও বান্ধৱীৰ দৰে থাকিবা। তাই যিহেতু ইয়াতে ডাঙৰ হৈছে, তোমাতকৈ কিছু কথা বেছিকৈ জানে, গতিকে কিবা অসুবিধা পালে তাইকে সুধি ল'বা। এতিয়া যোৱা। হ'ব মা। এফালে বিশ্বাসৰ নাও, আনফালে অবিশ্বাসৰ নাও, দুই নাও দুই ভৰি। মই এটা কথাই জানো, যদি এইবোৰ মোৰ ভুল ধাৰণাই হ'ল হয়, যদি মোৰ মগজুতে কিবা সমস্যা আছে, তেনেহ'লে সমস্যা সকলোতে হ'লে হয়। বাহিৰৰ সমাজত মই যিবোৰ দেখিছিলোঁ সেইবোৰ সকলোবোৰ শুদ্ধ, কিন্তু ঘৰৰ ভিতৰত মই কেনেকৈ এখন ভুল ছবি দেখিব পাৰোঁ? মোৰ হাজবেণ্ডো আহিছিল আপোনাৰ ওচৰলৈ, কিন্তু আপুনি তেখেতক একো নক'লে। মোৰ বিশ্বাস আপুনি মোক নিশ্চয় ক'ব। আপুনি ইমান আত্মবিশ্বাসী কেনেকৈ হ'ল? যি মই তেখেতক নক'লোঁ সেয়া মই আপোনাক কিয় ক'ম? এইখিনি আপোনাৰ পেচেণ্ট চোৱাৰ সময়, মই দেখিছোঁ বাহিৰত কিমান ভিৰ, তাৰ পাছতো যে মই ইয়ালৈ আহি সোমাবলৈ পাইছোঁ তাৰ কাৰণ সেইটোৱেই।
প্ৰণয় আহিছিল মোৰ ওচৰলৈ, অহা নাছিল, তাক অনা হৈছিল। কিয়? ভূত প্ৰেত এইবোৰ কথা কাগজে কলমে মিছা কথা, কিন্তু 90% মানুহে ইয়াক বিশ্বাস কৰে। বিশ্বাস কৰিলে সকলো সঁচা, আৰু ধৰ্মটো এক বিশ্বাসহে। যি নাস্তিক তাৰ বাবে পৃথিৱীখন সঁচা, আৰু যি ধাৰ্মিক তাৰ বাবেও পৃথিৱীখন সঁচা। বিশ্বাস কৰোঁতাজনে সকলোতে ভগৱানক বিচাৰি পায়, আৰু যি ভগৱান নামানে অৰ্থাৎ নাস্তিক, সি মন্দিৰলৈ গ'লেও ভগৱানক নাপায়। চা, মই তোৰ কথাখিনি অবিশ্বাস কৰা নাই, কিন্তু বিশ্বাসো কৰা নাই। মোৰ আৰু ঋষিৰ মাজত এটাই পাৰ্থক্য আছে, সি ডাইৰেক্ট অবিশ্বাস কৰিছে আৰু মই বিশ্বাস আৰু অবিশ্বাসৰ মাজত আছোঁ। এফালে বিশ্বাসৰ নাও, আনফালে অবিশ্বাসৰ নাও, দুই নাও দুই ভৰি। মই এটা কথাই জানো, যদি এইবোৰ মোৰ ভুল ধাৰণাই হ'ল হয়, যদি মোৰ মগজুতে কিবা সমস্যা আছে, তেনেহ'লে সমস্যা সকলোতে হ'লে হয়। বাহিৰৰ সমাজত মই যিবোৰ দেখিছিলোঁ সেইবোৰ সকলোবোৰ শুদ্ধ, কিন্তু ঘৰৰ ভিতৰত মই কেনেকৈ এখন ভুল ছবি দেখিব পাৰোঁ? ভূতৰ জন্ম হয় ভয়ৰ পৰা, আৰু এই ভয়বোৰ আমাৰ মনত কোনে সোমাই দিয়ে? আমাৰে আপোনবোৰে, নহয় জানো? মই এনে সৰুতে খোৱা লোৱাত একদম গুৰুত্ব দিয়া নাছিলোঁ, বুজিছে? তেতিয়া মায়ে মোক ভয় খুওৱা আৰম্ভ কৰিলে, খা নহ'লে হাপা আহিব। আৰু ময়ো বুজিছে ভয়তে খাই দিওঁ, কিন্তু চাওক ইমান ডাঙৰ হ'লোঁ, এতিয়ালৈকে জীৱনত মই হাপা দেখি নাপালোঁ। আৰু ইণ্টাৰেষ্টিং কথা কি জানে, মই মোৰ ল'ৰাটোৰ ক্ষেত্ৰতো সেই একেটা বুদ্ধিকেই প্ৰয়োগ কৰোঁ। এইবোৰে হৈছেতো ভূত ভয়। অৱশ্যে সি হাপা নহয় দেই, মেকুৰীলৈ ভয় কৰে। মেউ মেউ বুলি ক'লে সি খোৱা আৰম্ভ কৰি দিয়ে। এইবোৰ কথাৰ লগত প্ৰণয়ৰ কি সম্পৰ্ক? প্ৰণয়কো মাহীমাকে এনেকৈ ভয় খুৱাইছিল, ভূতৰ ভয়। কিন্তু সেই ভয় তাৰ আজিলৈকে নগ'ল, বাচ ইমানেই। মই এতিয়া হাপাক ভয় নকৰোঁ। মোৰ ল'ৰায়ো দুদিন পিছত মেকুৰীলৈ ভয় কৰাটো বাদ দিব, কিন্তু প্ৰণয় পৃথক আছিল, পৃথক। ঐ ধেমালি কৰিছো, কোনোবাই কিবা ক'লে নেকি তোক? কোনোবাই কিবা কৈছ যদি মোক ক। আৰে মোৰ ঘৈণী, তই নাম সলাই দিম। কলিকতাত মাৰ খাই অহা গুণ্ডা হয়। বন্ধ কৰকহে আপোনাৰ এইবোৰ নাটক, নিজেতো একো এটা কামৰ মানুহ নহয়ে। মোক বাপেকৰ ঘৰত থবলৈ যায় হেৰি, আপুনি মোক বাপেকৰ ঘৰত থবলৈ যাব নালাগে, মই নিজেই যাম। কি যে এটা অকৰ্মণ্য মানুহৰ লগত কিয় হয়, মই গোটেই জীৱনটো বৰবাদ কৰিলো, এতিয়া আৰু বাকী থকা দিনকেইটা বৰবাদ কৰিবলৈ মোৰ মন নাই। কিয়লো ভৰ দুপৰীয়া এখন একেবাৰে ঘৰিয়াল পৰা দি পৰি আছো যে, পাগত চৰু উঠিল নে নাই? এই মতা মানুহটোৱে মৰণত শৰণ দি ঘটি আনিব, আৰু মহাৰাণীৰ আৰামটো দেখিছা? ঐ ভোক লাগিছে, ভাত দে, শুনিছনে? কিবা এটা কৈ আছো নে নাই? মই ভাত নাই। কি ভাত নাই? 10 মিনিটৰ ভিতৰত যদি মই ভাত নাপালো নহয়, সিদ্ধাই নি বাপেৰ ঘৰ থৈ আহিমগে। অ
এইজনী আকৌ কি হ'ল আজি? ঐ হে তুই ধেমালি কৰিছো অ? কোনোবাই কিবা ক'লে নেকি তোক? কোনোবাই কিবা কৈছে যদি মোক ক। আরে মোৰ ঘৈনী তই, নাম সলাই দিম। কলিকতাত মাৰ খাই অহা গুণ্ডা হয়। এ বন্ধ কৰক হে আপোনাৰ এইবোৰ নাটক। নিজেতো একো এটা কামৰ মানুহ নহয়ে, মোক বাপেকৰ ঘৰত থবলৈ যায়। হেৰি, আপুনি মোক বাপেকৰ ঘৰত থবলৈ যাব নালাগে, মই নিজেই যাম। কি যে এটা অকৰ্মণ্য মানুহৰ লগত কিয় হয়, মই গোটেই জীৱনটো বৰবাদ কৰিলো। এতিয়া আৰু বাকী থকা দিনকেইটা বৰবাদ কৰিবলৈ মোৰ মন নাই। দহ মিনিটত ভাত লাগে, হয়নে? হেৰি, আপুনি কি মোক নিকিনা গোলাপ পাইছে হয়নে? দে বুলি ক'লে এই ভাত, দে বুলি ক'লে এই চাহ, সব ৰেডি হৈ যাব লাগে। মুখেৰে একো নামাতিলে তেতিয়া মই ভাল। দিনৰ দিনটো গেবাৰি খাটি থাকো, মোৰ কি দুখ ভাগৰ নাই, ইচ্ছা অনিচ্ছা বুলি কথা নাই। কি যে পাপ কৰিছিলো নহয়, কণা গোখে এই চোৰটোৰ ডিঙিত ওলোমাই দিলে মোক। মনে মনে থাকোহে নহয় নেকি, চোৰ নহয় বুলি ক'ব খুজিছে? হেৰি, চোৰ কৰে যদি ডাঙৰ ডাঙৰ বস্তু চোৰ কৰক। আজি বোলে এটা বেজি, কালি বোলে তামোল পাণ, এইবোৰ চোৰ কৰি বৰ মতানি খুৱাবলৈ আহিছে। ইমান চোৰ দেখিলো, চোৰ কৰা বস্তুৰে ডাঙৰ ডাঙৰ বিল্ডিং সাজিছে, গাড়ীয়ে ঘূৰাই ঘৰ ননদ বদন অৱস্থা। আমাৰ আকৌ এওঁ পানীৰ তলৰ খেলুকটো চোৰ কৰি নপতা ভোকত হবলৈ আহিছে। নাথাকো মই এইখন ঘৰত, কি আছে হে এইখন ঘৰত? সেই মানধাতা যুগতে ককায়েকে যি এটা ঘৰ সাজি থৈ গ'ল, গ'ল আৰু। আজিলৈকে খুটা এটাও সলনি কৰিব পৰা নাই। কিহৰ নভালি মাৰেহে আপুনি, কিহৰ নভালি মাৰে? দিনৰ দিনটো বান্দীৰ নিচিনাকে খটুৱাই থাকিব, এতিয়া খালি শুই থকাই দেখিবলৈ পায়। আমাৰ কি বেমাৰ আজাৰ হ'ব নাপায়? বিয়াৰ আগতে কিমান সপোন দেখিলো, চব অথলে গ'ল মোৰ। লগৰ ছোৱালীবোৰে বিয়া হৈ গিৰিয়েকৰ গাড়ীত উঠি ধূলি উৰুৱাই যায়, সেইবোৰ দেখিলে মোৰ বুকুখন ভাঙি নাযায় নহয়নে? আপুনি মনত পেলাই দিব নোৱাৰে? কোনোৱে নিজৰ উদ্দেশ্য সিদ্ধিৰ বাবে কাৰোবাৰ বিপক্ষে ষড়যন্ত্ৰ ৰচনা কৰে, কিন্তু তেওঁলোকে হয়তো নাজানে, কিন্তু নিয়তিয়ে এনেকুৱা চক্ৰান্ত চলায় যে তেওঁলোক নিজৰ ষড়যন্ত্ৰতে বন্দী হ'ব লগা হয়। Thank you.